Hello guys, here finally আমি ঘৰ পৰা ওলালো আজি আৰু আজি আপোনালোকক দেখাবলৈ ওলাইছো আমাৰ হৰিহ খেতিখিনি কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰি জনাব আপোনালোকক মোৰ খেতি অসলৈ লৈ গৈছো আপোনালোকে ভিডিওটো স্কিপ নকৰিব চাই থাকক আপোনালোকে Hello guys, finally ঘৰ পৰা ওলালো আপোনালোকক দেখাম আমাৰ হৰিহ খেতিখিনি এতিয়া গৈ আছো বৰ্তমান পঠালৈ আপোনালোকে চাই থাকিব Yeah, finally, Pathahi Paisu. Yeah, Zeona Paisu of Monocop. The Haisu. The Botonia Zeona Pahabula again. Zeona Pahahilu. Yeah, for your little guest, so what tomorrow is not. Man, Halwana, what tomorrow for you, yeah, Polyle. বহুত পাতল হৈছে আপোনালোকে চাব পাৰে ইয়া চাওক বহুত পাতল হৈছে এই তালৈ আমাৰ খেতি আছে জিগিজবি আহাত কেজবি লৈ আছে আমাৰ মাটি আপোনালোকক দেখাই আছো সৰিহবিলাক ইয়া চাওক সৰিহ এইবিলাক এইখিনিৰ পৰা হৈছে সৰিহ গছ কেজোপা এইখিনি লৈ আছে এই গোটেই ৰাউণ্ডটো এই ৰাউণ্ডটো সৰিয়হ খেতি বেছি নহয় 7 বিঘামান হ'ব সৰিয়হ খেতি বৰ্তমান এইখিনি আপোনালোকক দেখাই আছোঁ সৰিয়হবিলাক চাওক ফুলবিলাক এনেকুৱা ৰমক জমক কৰি ফুলিছে দেখিবলৈ পাইছে বহুত পাতল হৈছে সৰিয়হবিলাক ভাল হোৱা নাই ইমান যিকেইটা হৈছে বহুত ভালেই হৈছে ডালবিলাক অলপ ডাঙৰ ডাঙৰ হৈছে ইটো চাইডে অলপ বেয়া হৈছে ইটো চাইডৰ মাটিখিনি অলপ বেছি ভাল হৈছে সৰিয়হবিলাক এইখিনি আৰু বু খেতি কৰাৰ ডেইন এইটো ডেইনে পানী আনো আমি এইটো ডেইন গোটেই তালৈ গোটেই ডেইনটো ইটো চাইডৰ সৰিয়হখিনি অলপ বেছি ভাল হৈছে দেখিবলৈ পাইছে ইয়াত ইটো চাইডৰ অলপ বেছি ভাল হৈছে এইবিলাক আপোনালোকক দেখাবলৈ বিচাৰিছোঁ সবচে ভাল হোৱা সৰিয়হখিনি আৰু দেখাই আছোঁ আপোনালোকক এতিয়া চাব আপোনালোকে এইখিনি 2-1 বিঘা অলপ বেছি ভাল হৈছে যথেষ্ট ভাল হৈছে আৰু পাতবিলাক বহুত মজবুত হৈছে আৰু গছবিলাক বহুত ডাঙৰ হৈছে আপোনালোকক দেখাই আছোঁ সেই মাটিখিনি আপোনালোকে চাব ভাল হৈছে নে বেয়া হৈছে আপোনালোকে কমেণ্ট কৰি জনাব প্লিজ ভিডিওটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এয়া সৰিয়হখিনি চাব পাৰে এইবিলাক যিখিনিৰ পৰা ফুলিছে গোটেইবিলাক আমাৰ হয় এয়া আপোনালোকক দেখাই আছোঁ এয়া চাওক সৰিয়হ বহুত পাতল হৈছে যথেষ্ট বেয়া হৈছে সাৰৰ দাম যিমানহে আপোনালোকে গমেই পাই গৈছেগৈ 1 বেগ DAP দাম হৈছে 1800 টকা IPL হৈছে 1700-1600 টকা যাতে বিঘাত যাতে 3-4 মোন সৰিয়হ নপৰিলে কি হ'ব আপোনালোকে কমেণ্ট কৰি জনাবচোন বাৰু এইবিলাক চাওক এইবিলাক এইখিনি সৰিয়হ সবচে ভাল হৈছে আৰু বহুত বহুত গুণে ভাল হৈছে ডালবিলাক বহুত ভাল হৈছে আপোনালোকে দেখিবলৈ পাইছে এইখিনি বহুত গুণে ভাল হৈছে এইখিনি অলপ যিখিনি সাৰৰ দামটো অলপ যথেষ্টখিনি ওলাব বুলি ভাবিছোঁ ভগৱানৰ আশীৰ্বাদ এয়া ইমান গছত ইমান পোক ধৰা নাই বাৰু বৰ্তমানলৈ বুঢ়া ভিটামিন আৰু ঔষধ মাৰা হৈ আছে কালি ঔষধ মাৰি উঠিছোঁহে আপোনালোকে চাব পাৰে এইখিনি সৰিয়হখিনি এইখিনি যথেষ্ট ভাল হৈছে আপোনালোকক দেখাইছোঁ মই চাব পাৰে বহুত যথেষ্টখিনি ভাল হৈছে ডালবিলাক বহুত ডাঙৰ ডাঙৰ হৈছে আৰু ইমান ঘন হোৱা নাই বহুত মধ্যমাজিকত হৈছে সৰিয়হখিনি হেল্ল' গাইজ ফাইনেলি এইখিনি সৰিয়হ বহুত গুণে ভাল হৈছে অলপ এইখিনিতে অলপ সাৰৰ দামটো যাতে অলপ বেছিকৈ উঠে সেইটোকে ভগৱানৰ ওচৰত কামনা কৰিছোঁ এইখিনি যথেষ্টখিনি ভাল হৈছে ডালবিলাক বহুত ডাঙৰ ডাঙৰ হৈছে আৰু পাতবিলাকৰ গছবিলাক বহুত মজবুত হৈছে ভাবিছোঁ এইখিনি অলপ বেছিকৈ ভাল হ'ব আপোনালোক আৰু দেখাই আছোঁ বেলেগ চাইডেও আছে আমাৰ নহয় বৰ্তমান
লোক হয় এখিনি গোটেইবিলাক এই অঞ্চলত গোটেইখিনি সৰিয়হ পেলাইছে এইখিনিৰ পৰা আমাৰ হয় এইটো ছাইডৰ পৰা আহিছে সেইখিনি এইখিনি গোটেইখিনি আৰু বেলেগো আছে আপোনালোকক দেখাই আছোঁ গোটেই অঞ্চলটোতে এইবিলাক লোক হয় আপোনালোকে চাব পাৰে ফুলা নাই বৰ্তমান ফুলিবলৈ হৈছে ফুলিব আৰু বৰ্তমান গোটেই চাৰিও চাইড সৰিয়হ খেতি আমাৰ ইয়াত হয় আমাৰখিনি আৰু এবাৰ দেখাইছোঁ আপোনালোকে এইখিনি অলপ ফুলিবলৈ আছে এইখিনি পিছতীয়া কালি পোক মৰা ঔষধ মাৰি উঠিছোঁহে বৰ্তমান চাব পাৰে ইয়াত এইখিনি এইখিনি আমাৰ যিমানখিনি ৰমক জমক ভগৱানৰ আশীৰ্বাদ ৰমক জমকাৰ ফুলি আছে সেইখিনি আমাৰ হয় এইয়া চাব পাৰে এইখিনি এইখিনিৰ পৰা এইখিনি ঘৰলৈ গৈ আছোঁ বৰ্তমান আৰু আমাৰ তাজমহলটো দেখাম অলপ আপোনালোকক আমাৰ তাজমহলটোত কোন কোন থাকে আৰু কেনেকুৱা পৰিস্থিতিত আমি আছোঁ আপোনালোকক দেখাই আছোঁ আপোনালোকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলোৱে যাতে সকলো আশীৰ্বাদত মই যাতে আৰু অলপ আগবাঢ়িব পাৰোঁ আৰু আপোনালোকে ছাপোৰ্ট কৰিব আপোনালোকে সকলোৱে সকলোকে মই অনুৰোধ কৰিছোঁ সকলোৱে মোৰ ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীলৈ আৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কেতিয়াও আপোনালোকে যাতে মোক আগুৱাই লৈ যায় এইখিনি আপোনালোকৰ ওচৰত মই কামনা কৰিলোঁ অসমবাসী ৰাইজলৈ সকলোকে মই আৰু কি ক'ম আপোনালোকক ওচৰত আপোনালোকে ছাপোৰ্ট নকৰিলে আৰু কোনো কংকা নাই আপোনালোকক দেখাই আছোঁ বৰ্তমান আপোনালোকক আমাৰ তাজমহলটো দেখুৱাম অলপ আপোনালোকে চাব আমাৰ তাজমহলটো বৰ্তমান ঘৰলৈ গৈ আছোঁ এতিয়া এয়া তাজমহলটো যোৱা ৰাস্তাত এতিয়া গৈ আছোঁ বৰ্তমান এয়া বৌ খেতি দেইন সৰিয়হ উঠা আৰু বৌ খেতি কৰিব লাগিব এয়া বৌ খেতি দেইন আপোনালোকে দেখিছে এয়া বৰ্তমান মটৰেই তাত ষ্টাৰ্টিং কৰা হয় মটৰটো আপোনালোকক দেখাই আছোঁ মটৰ ষ্টাৰ্টিং কৰা জেগাখিনি এইখিনি হৈছে এইটো হৈছে আমাৰ ঘৰ আপোনালোকক ভিতৰত দেখাই আছোঁ আপোনালোকক মই ভিতৰত গৈ আছোঁ বৰ্তমান এতিয়া ভিতৰলৈ গ'লোঁ এয়া মোৰ বসন্তী দুখন আছে আৰু বৰ্তমান এই দুখন এখন মোৰ বসন্তী এখন ভাইটি ভাগৰ এইটো হৈছে ঘৰ মাই হোম এইখন হৈছে আমি শোৱা বিচনা ভাইটি আৰু মই দুটা ইয়াতে শোওঁ এইখনে এখনে বিচনা আমাৰ মা পাপা বৰ্তমান ঘৰত নাই এতিয়া আপোনালোক আহিলে আপোনালোকক ভিডিঅ' সৈতে দিম আপোনালোকে আৰু কমেণ্ট কৰি নুসুধিব মা পাপা ক'ত গ'ল বুলি আপোনালোকক অনুৰোধ কৰিছোঁ কোনো যাতে কমেণ্ট কৰি নুসুধে এইটো কথা মা পাপা ক'ত গ'ল বুলি সেইটো আপোনালোকক ভিডিঅ'টো দিলোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব